রাতি আমি খবৰ পালোঁ মাগুৰি বিলৰ পানীৰ মাজতে এটা অচিনাক্ত মৃতদেহ আছে বুলি গম পাইছোঁ। তাৰপৰা ৰাতি আমি আহি তাতে দেখিলোঁ, দেখি মেলি অসুবিধা হোৱাত এতিয়া উঠাই মেলি আনিলোঁ। উঠাই অনাৰ পাছত দেখা পালোঁ এইটো মৃতদেহটো প্ৰায় ডিকম্প'জ হৈ গৈছে, গতিকে চিনাক্ত কৰিব পৰা হোৱা নাই এতিয়ালৈকে। আৰু তাতে বগা চেক চাৰ্ট আৰু চিয়াহী ৰঙৰ লং পেণ্ট পিন্ধি আছে। হাতৰ মাংস আৰু ভৰিৰ মাংস প্ৰায় পচি এৰি গৈছে, গতিকে এতিয়ালৈ চিনাক্ত কৰিব পৰা নাই। চাওঁ, ইয়াৰ পৰৱৰ্তী অনুসন্ধানটো চলি আছে, যেনেকৈ ওলাই আমি চাই ল'ম। ইয়াতো এতিয়া আমি চালোঁ, ইফালে ইফালে বৰ্তমানে দেখা পোৱা নাই। যিকেইজনে দেখিছিলে তেওঁলোকে আমাৰ লগত কোনো যোগাযোগ কৰা নাই, আমি শুনা পোৱা নাই এতিয়ালৈকে। আমি এটা মৃতদেহৰ কথাই শুনা পাইছিলোঁ আৰু সেই তেনেকৈ আমি এটাই ওলাইছোঁ। তেনেকুৱা গাঁওফালে দেখি পাই প্ৰশাসনৰ কোনো যোগাযোগ আমাৰ কোনো, যেনেকৈ আমাৰ যোগাযোগ কৰিছে আমি এটাৰ বিষয়ে শুনিছোঁ, এটা আমি ওলাই দিছোঁ। এতিয়া বিচাৰি পাইছোঁ, উদ্ধাৰ কৰা হৈছে। 50 অলপ বেছি হ'ব অনুমানিক, 5 ফুট 8 ইঞ্চি 6 ইঞ্চি তেনেকুৱা হাইটটো আছে।